Hi guys, good morning. My name is Miss Blog. I hope you are doing well. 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 I hope you Upu Golge, Arumoy Opula at Kyon Ogulu Ebar Mohokolini Lahet here on a Kimbaru into Opu Golno Monto Bell, yes, they can a video corribble and a mones vanacilla. I can a video corane, though itia breakfast banauge, though breakfast bana jolly, though upon a packer like a Lizamulak. Saki goes Zolailo Ratipur. আৰু ৰাতিপা যেতো ব্ৰেকফাষ্টত আজি ভাবিছো ফ্রাই রাইস বনাও ৰাতি ভাত আছিল তো তাতে অকমান গাজৰ আলু এবলা মিক্স কৰি পেলাই ফ্রাই রাইস বনাই দিম আৰু ফেলে গাখীৰো দি থৈ গল হি এতিয়া তো গাখীৰখিনি গৰম কৰা ৰাতিপা ভাগত কাম মানে এই বুৰে আৰু তো জালি জালি কৰি লওঁ টাইম চাল আকৌ লগ পাম আপোনালোকক তো এতিয়া মোৰ ফ্রাই রাইস তো হৈ গল আৰু খাম আৰু এতিয়া মা গা ধুব গৈছে মা আহিলে খাম মা যে আছে ইয়াতে তো খাম আৰু আৰু দেউতা আজি হালতি খিজাই আছে মানে আগতে মানে এবিলাক দেখা নাছিল নে এতিয়া দেউতাক দেখিছো খিজাই থকা দেখাম ৰব আপোনালোকক বাহিৰ ছোটা পাটি মান থাকে হালতি খিজাই হৈ যায় আমি পেলা ইয়াত কৰিছে যেতো তাত মানুহ আমাৰ অহাজা হৈ থাকে হে কাৰণে তো এটা কি যায় আছে খাও দেখো তো এটা হলে ফ্রাই রাইস হৈ গল মোৰ ভাল লাগে এনেকে আপোনালোকে খাই নে খাই কবছে মই গাজৰ আলু মটৰ আৰু কিসমিস কাজু এনেকে দি ফ্রাই রাইস তো বনাও ঘি লগত জিৰা কাটামান কুটাই দিও আৰু তেনেকে ফ্রাই কৰো বহুত ভাল লাগে আপোনালোকে এবাৰ ট্রাই কৰিব আৰু যদি খোৱা নাই খাই চাবছ বিয়া টেষ্টি লাগে ইয়া হৈছে ফ্রাই রাইস খিনি ইয়া আপোনালোকে ইচ্ছা করিলে ইয়াতে আচার লৈ খাব পাৰে কিন্তু মই বাৰু এনেকেই খাম সিম্পল কে এনেকে বনালো আৰু তো আমি খাই লম তাৰ পিছত আকৌ অকমান দেখে লম আৰু দেউতাইনো কি কৰি আছে ভাই তাকো দেখম বলক বাকি হিজালে নাই কিনি আছে এখানি হলে বহাই দিব Yeah, data halodi hija hija and a came melee as a rodot as a data I am Korea summer. Arama alupra handi hogol barri, my barita hilo etiago, Pelalu handi hogol, Pelar Rongala, etia bogai saru. Determined to be a hit to log it again and a best of it against all the data and Holenu Kikuribo and a best of it again. Yeah, fried rice itia, uliai lulu, itia mi khabo lage. Hi guys, aru এতিয়া অকমান যেটো আজৰি হৈ আছো মা গৈছে থানলে দেতাও গল থানলে মই আজি অকলে ঘৰত আছো মানে এতিয়া আৰু দুপৰিয়া মই অকলে আছো তো ভাত কিবা এটা বনাই খাম আৰু অকমান দেৰিকে আৰু মানে আৰু হেৰি কৰি থকা নাই বনাই খাম কিবা এটা লাহেকে তো অকমান বহিল লোখনখ ঘৰ সৰু লৰাটা আছে একেবাৰে দেখিলে আহে তাৰ লগত অকমান এনেই আৰু লেকচাৰ মাৰিলু তো তেনেকে টাইমটো পাস কৰি আছে অকলেনো কি কৰিম ককছন আৰু আপোনালোকক কওঁ অপুৰ লগত মোৰ যোৱা নহল কাৰণবোৰ লাহে ধীৰে সকলোখিনি জনাম বাৰু কিয় নগলো কিয় যাব মন আহিলো আচলতে কিয় মোক নিনিলে অপুৱে সকলোখিনি মই আপোনালোকক জনাম লাহে ধীৰে এতিয়াই নহয় কেইদিনমান মানে ৱেট কৰক আৰু জনাম বাৰু লাহে ধীৰে কিয় নগলো তো এতিয়া অপুজেটো কালি গল মনটো খুব বেয়া লাগি আছিল কারণ যেটো কালি গলগে মনটো বহুত বেছি বেয়া লাগি আছিল কারণ আমি বহু দিন মানে কি একেলগে আছিল ন আৰু একেলগে থাকি থাকি যেতিয়া মানে প্রায় আমি 5 মাহমান একেলগে থাকিলো যেটো আমি তাত ফ্যামিলি পারমিশন পালো তাৰ পিছতে মই লগত গুছি গৈছিলো তাৰ পিছত আৰু যেতিয়া ঘৰ আহিলো ভাবিছিলো মই বিশ্বাস কৰক আপোনালোকক মই ভিডিঅট আপুনি আপোনালোকে যদি মোৰ ভিডিঅ চাইছে আগৰ তেতিয়ালে গম পাব মই যেতিয়া পেকিং কৰিছিলো মানে সব বস্তু পেকিং কৰা নাই কাৰণ মই আকৌ আহিমি সেই কাৰণে মই পেকিং কৰা নাছিলো
আকো যাম বুলিয়ে কিন্তু মই যাব নোৱাৰিলোঁ, যোৱাটো মোৰ কেঞ্চেল হৈ গ'ল, অপগ'লগৈ। সেইকাৰণে মানে বহুত বেছি বেয়া লাগিলে, যিহেতু মই থাকিব লগা হৈ গ'ল ঘৰতে আৰু অপু অকলে গ'লগৈ সিও। আৰু তাৰো বহুত বেয়া লাগিছে যেতিয়া ৰুমৰ মানে দৰ্জাখন খুলি সোমাইছে, হেনো তাৰো বিৰাট বেছিয়ে দুখ লাগিছিলে, সি কৈছে আৰু পিছত। কিন্তু একো নাই, পিছত আকৌ যাম বাৰু, মই গম পাই থাকিব সকলো, যদি মই ভিডিঅ' বনাই থাকোঁ তেতিয়াতো নিশ্চয় গম পাই থাকিব সকলোবোৰ। তো সেয়া আৰু, কিন্তু মই নগ'লোঁ, কিন্তু মনটো বহুত বেয়া লাগি আছে আমাৰ মানে দুয়োৰে আৰু, কাৰণ আমি বহুদিন একেলগে থকা হ'ল ন, সেইকাৰণে চাগে মানে বহুত বেছি বেয়া লাগিছে, মানে মনটো মানে বহাই নাই আচলতে। তাৰপিছত ভাবিলোঁ মনটো বেয়া কৰি লাভ নাই, কাৰণ অপুৱে নিজৰ কাম নিজে কৰিবই লাগিব আৰু মোৰো নিজৰ কাম মই নিজে কৰিবই লাগিব, তেনেকৈ ভাবি ল'লোঁ। যিহেতু কোনো কাৰো লগত থাকিব নোৱাৰোঁ আমি, চাকৰিটোৱে তেনেকুৱা, তো তেনেকৈ ভাবি নিজকে সান্ত্বনা দিছোঁ আৰু, উপায় নাই, সিও তেনেকৈ ভাবি লৈছে আৰু সেয়া। কিন্তু যাম, মই পিছত যাম, কিন্তু দেৰিকৈ যাম আৰু, এতিয়া মই যাব নোৱাৰিম। কিন্তু কিয় নোৱাৰোঁ, কিয় সকলোখিনি মই জনাম মানে, কিন্তু আজিয়ে জনাই নিদিওঁ, পিছে পৰে জনাম আৰু মই কিয় নগ'লোঁ, কিয় মোৰ আচলতে যাবলগীয়া নহ'ল, সকলো বস্তু কিয় এৰি থৈ আহিব লগা হ'ল, সকলো জনাম। এতিয়া আমি ৰুমটো এৰি দিম বাৰু, যিহেতু অপু ফেমিলি আছিল কাৰণে আমি ৰুম লৈছিলোঁ, এতিয়া অপু কেম্পতে থাকিব লাগিব। ৰুম অলৰেডি আমাৰ খালী কৰাই হ'ল, কালি গৈ সি পেকিংবোৰ কৰিলে, যিবোৰ বাকী আছিলে কৰি মেলি আজৰি হ'ল সিও, এতিয়া সি কেম্পতে আছে, ৰুম এৰি দিয়া হ'ল, লগৰ ল'ৰাজনে লৈ ল'লে আৰু আমাৰ ৰুম তেতিয়া। কিন্তু আমি পিছে পৰে যেতিয়া ল'ম আকৌ বেলেগ ৰুম চাই বা কিবা এটা কৰিব লাগিব আৰু, কিন্তু এতিয়া আমি যিহেতু মই যিহেতু নাযাওঁ আৰু এতিয়া, সেইমানে কথা। সেইকাৰণে অপু আচলতে যোৱা ভিডিঅ' মই কৰিবলৈ আচলতে সাহসটো নহ'লগৈ, ভাবিছিলোঁ ভিডিঅ'খন কৰোঁ কিন্তু সাহসকণ গোটাবই নোৱাৰিলোঁ, ইমান দুখ লাগিছে সি যাবৰ সময়ত, সেইকাৰণে নকৰিলোঁ আৰু ভিডিঅ'। কিন্তু ভিডিঅ' বনাই থাকিম ন, ইমান মন চন বেয়া লাগি আছে, সেইকাৰণে কৰা নাই। সেইকাৰণে আচলতে আজি ভিডিঅ' কৰিছোঁ, ভাবিলোঁ নাই আজি ভিডিঅ' এটা বনাওঁ আৰু, ব্লগ এটা, ঘৰুৱা ব্লগে হ'ব আৰু, তো সিমানে সকলো গম পাই থাকিব। তো সেয়া আৰু, আজি ভিডিঅ'টো ভাবিছোঁ বিশেষ তেনেকুৱা ভিডিঅ'ও নাই, অকলেই ঘৰত থাকোঁ সদায়, একেখিনি কামকেনো কি দেখুৱাম এনেকুৱাও লাগে। তো ভাবিলোঁ যিহেতু আমাৰ কিবা এটা দেখুৱাম আৰু, মানে কি দেখুৱাম এতিয়া সেইটোৱে আৰু, ড্ৰয়িং ৰুমটো মানে আমাৰ অলপমান কিবা এটা ঠিক কৰা হ'ল, তো সেয়াকে দেখুৱাম আজি, কাৰণ আপোনালোকক মই ভিডিঅ'ত দেখাইছিলোঁৱে আমাৰ ড্ৰয়িং ৰুমৰ কাম চলি আছিলে, তো ভাবিলোঁ কমপ্লিট যিহেতু হ'ল, তো ভাবিলোঁ সেয়াকে দেখুৱাওঁ, তো চাই থাকিব তেন্তে, সেয়াকে দেখুৱাম আৰু আজি ড্ৰয়িং ৰুমৰ, আৰু জনাব দেই কেনেকুৱা লাগে। তো এনেকৈ সোমাই আহি আমাৰ মানে প্ৰথমটোৱে হৈছে ড্ৰয়িং ৰুম, তো সোমাই আহিয়ে মই এইফালে এনেকৈ প্লেন এজোপা ৰাখি দিছোঁ, এনেকৈ এইজোপা প্ৰথম সোমাই আহিয়ে পাব আৰু। মই ইমান ডেকৰেশ্যন কৰা নাই বাৰু দেই, অলপ অসুবিধা এতিয়া কৰাই নাই, মই অকলেনো কি কৰিম বুলিও, সেইকাৰণে এনেকৈ ৰাখিছোঁ। সোমাই আহিয়ে প্ৰথমতে এই প্লেনজোপা পায়, আৰু ইয়াৰ কাষতে এয়া চিটি চফাখন ৰখা হৈছে মোৰ, আৰু এই ছেটটো মোৰ লগতে অনা আছিলে, আৰু ইয়াৰ লগতে এইফালে এইখন চোফাটো মানে ইয়াৰ লগৰ চোফাটো ৰখা হৈছে, লগত টেবুল এখন আৰু অকণমান পুতলা কেইটামান দি থৈছোঁ, আৰু এইটো হৈছে এল চোফা হয়, তো এইখন টেবুল, আৰু টেবুলত এনেকৈ বাউল এটাত এনেকৈ ৰাখি থৈছোঁ। আৰু এই ফুলখিনি কিহৰ আছিলে মই কৈ দিছোঁ, বিয়াত যে খোপাত ফুল মাৰে, মোৰ বিয়াৰে আছিলে এয়া ফুল, আৰু বাকী ফুলবোৰ চব হেৰাই থাকিলে, এইখিনি পালোঁ কাৰণে মই ভাবিছোঁ কিনো কৰোঁ, এনেকৈ সজাই থৈ দিওঁ ভালো লাগিব, মই সেইকাৰণে এনেকৈ ৰাখি দিছোঁ, কিন্তু ধৰিব নোৱাৰি বাৰু খোপাৰ ফুল বুলি, সেইধৰণে ৰাখি দিলোঁ। আৰু ইয়াৰ লগতে শ্ব'কেছটো ৰাখি দিছোঁ, এয়া এইফালে মোৰ এয়া শ্ব'কেছটো এনেকৈ ৰাখি দিছোঁ, আৰু শ্ব'কেছটো মই খুলি নাথাকোঁ আৰু, এইবিলাক ফটোবোৰ ৰখা হৈছে, শৰাইবোৰ ৰখা হৈছে, এয়া এংগেজমেণ্টৰ মোৰ, আৰু এয়া হৈছে মোৰ দেউতা এয়া, আৰু এয়া হৈছে মা, আৰু এইফালে হৈছে মোৰ শাহুমা, তো এনেকৈ আৰু ফটোবোৰ আছে, আৰু কিবা কিবি আৰু আছে, এয়া অপুহঁতৰ ট্ৰেইনিঙৰ ফটো এখন এনেকৈ ৰাখি থোৱা আছে, বাকী বাৰ্থডে গিফ্ট চিফ্টবিলাক এনেকৈ ৰাখি থৈছোঁ আৰু।
আৰু মা দেউতাক ইয়াত মই যিহেতু সদায় মানে ধূপ ধূনা ঘূৰাওঁৱে মই মা দেউতাক সদায় মই অহা মই যেতিয়া আহিছোঁ বিয়া হয় তেতিয়াই লগতে লৈয়ে আহিছোঁ মই ফটোবোৰ এনেকৈ বনাই তো এনেকৈ ৰাখি দিছোঁ যিহেতু য'তে ত'তে থ'বলৈও ভাল নালাগে ধূলি মাকতি লাগে বুলি তো সেয়া আৰু এইফালে শ্ব'কেছটো ৰখা হৈছে আৰু এইফালে হৈছে আমাৰ এয়া অপুহঁতৰ পুৰণা চোফা ছেটযোৰ এনেকৈ ৰাখি থৈছোঁ ছাইডতে ৰাখি থৈছোঁ ৰুমটো যথেষ্ট ডাঙৰ মানে সেইকাৰণে এনেকৈ ছাইডতে ৰখা হৈছে আৰু এইফালে মই অকণমান শৰাইৰে এনেকৈ সজাই ৰাখিছোঁ আৰু এইটোতো দেখুৱাইছিলোঁ মিছ'ৰ পৰা লোৱা হৈছিলে এয়া তো এইফালে শৰাই কেইখনমান থৈছোঁ আৰু এইখন হৈছে শংকৰদেৱৰ কোচবিহাৰৰ আচলতে প্ৰতিটো মানে থানৰ এনেকৈ হেৰি আছিলে আৰু মা মা গৈছিলে যিহেতু কোচবিহাৰ ফুৰিবলৈ আজি এসপ্তাহমান হৈছিলে মায়ে মানে ফটো এখন বনাই আনিছিলে ক'ত ক'ত ঘূৰিলে সেয়া সকলো লিখাই আছে ইয়াত মধুপুৰ সত্ৰ শ্ৰীমন্ত শংকৰদেৱৰ কিবা মানে এনেকুৱা আৰু নামঘৰ মদনমোহন ঘৰ এই মদনমোহন বাৰী কোচবিহাৰ ৰাজবাৰী এইবিলাক সকলোবোৰ আৰু যি যি চালে ফটো এখন ডাঙৰকৈ বনাই আনিছে কেমেৰাত সৰু লাগিছে কিন্তু ফটোখন ডাঙৰে বাৰু আৰু এইজোপা আকৌ অৰিজিনেল প্লেন হয় এইজোপা মই নাৰ্চাৰীৰ পৰাই আনিছিলোঁ কি আছিলে নামটো পাহৰিলোঁ বহুত কষ্ট হয় আচলতে এইটো বচাবলৈ মই দুজোপা আনিছিলোঁ এটা পুলিতে 500 লৈছিলে কিন্তু বচাব নোৱাৰিলোঁ মই এইজোপা যেন তেনকৈ জীয়াই আছে আৰু থাকে নে নাথাকে নাজানো আৰু এইফালে এইজোপা বাৰু মানি প্লেনে হয় কিন্তু ডুপ্লিকেটটো তো এইটো কৰ্ণাৰটো এনেকৈ ৰখা হৈছে তো আৰু এইটো টাইলছ নতুনকৈ লগোৱা হ'ল আৰু এইফালে স্পেচ অকণমান ৰখা হৈছে ইয়াত মই যিটো গ্ৰীণ মেট হয় গ্ৰীণ মেট আনি অকণমান ডেক'ৰেশ্যন কৰিম বুলি ভাবি থৈছোঁ এই জেগাকণ সেইকাৰণে একো ভৰাই থোৱা নাই এতিয়া এই জেগাকণত মানে গ্ৰীণ মেট পাৰি অকণমান ডেক'ৰেশ্যন কৰিম তো সিমানেই আছিলে আৰু এতিয়া গোটেইখিনিতো দেখুৱালোঁ আপোনালোকক একদম চিম্পুলকৈ সজাই থৈছোঁ বেলেগ একো বিশেষ ডেক'ৰেশ্যন কৰিব পৰা নাই আৰু ইয়াত অকল অলপ কাম মানে ফলছৰ কাম কৰিছিলে এয়া ইয়াত ফেন লগাবলৈ বাকী আছে সেইকাৰণে মই আচলতে দেখুৱাবলৈ ইচ্ছা কৰা নাছিলোঁ কিন্তু ভাবিলোঁ দেখাই দিওঁ আৰু ফল চিলিং মৰা হৈছে ফল চিলিংটো বক্সত মানে যিটো ডিজাইন হয় বক্স ডিজাইনত মাৰিছে এনেকৈ তো সেয়া আৰু লাইটিংবোৰতো এতিয়া গম নাপাব চাগে জ্বলালে তো প্ৰথমতে এয়া পিংক কালাৰ জ্বলিছে সেয়া আৰু লাইটিংবিলাক ৰাতিহে গম পোৱা যায় দুই তিনিটা কালাৰ আছে পিংক আছে য়েল্ল' আছে আৰু হোৱাইট আছে এনেকৈ ৰাতি খুব ধুনীয়া লাগে আৰু কালাৰকেইটা তো এনেকৈ আৰু ইমানে কৰা হৈছে তো কেনেকুৱা লাগিলে জনাবচোন দেই ৰুমটো বেছি চিজিল কৰিব জনা নাই বাৰু অকণমানহে চিজিল কৰিব জানিছোঁ দেখুৱালোঁ আৰু আপোনালোকক কেনেকুৱা লাগিছে জনাব মই ইমান জনা নাই বাৰু সজাবলৈ সঁচা কথা কাৰণ মই সময়ো পোৱা নাই আৰু মিস্ত্ৰীও খুব লাগি আছিলে সেইকেইদিনত সেইকাৰণে মই মানে সময় আচলতে পোৱাই নাছিলোঁ অলপ চিজিল কৰিম বুলি আৰু তাৰপিছতে অপজিটো যাব হ'ল তো ভাবিলোঁ অকলেতো সম্ভৱে নহয় মই ইমান সেইবোৰ দাঙি ফুৰি মানে মিলাই থকাটো তো সেইকাৰণে ভাবিলোঁ লৰালৰিকৈ মানে সি যোৱাৰ আগতে কিবা এটা এনেই চিজিল কৰি থওঁ আৰু এতিয়া পিছে পৰে মানে কৰি থাকিম আৰু মই সেয়া ভাবিয়ে এতিয়া বৰ্তমান এনেকৈ ৰাখি থৈছোঁ আৰু তো সেয়া আৰু বাকী আৰু অকণমান কিবাকিবি ডেক'ৰেশ্যন কৰিম বাৰু মই লাহে ধীৰে ৰুমটোত কিন্তু এতিয়া নহয় আৰু দুদিনমান দেৰিকৈ কৰিম কাৰণ অকণমান এতিয়া দিগদাৰো হয় কৰিবলৈ তো পিছে পৰে কৰিম যিহেতু অকলশৰীয়া সেইকাৰণে মোৰ বেছিয়ে প্ৰব্লেম হয় সেইকাৰণে আচলতে কামবোৰ অকণমান লাহে ধীৰে কৰা হয় সেইকাৰণে ঘৰৰ আচলতে কামবোৰ মানে চব আধৰুৱা নিচিনা হৈ থাকে যেতিয়া ঘৰৰ মেইন মানুহজন নাথাকে ন বহুত দিগদাৰ হৈ যায় তো সেয়া আৰু এতিয়া লাহে ধীৰে কৰা হৈছে কামবিলাক ন তো সিমানে এতিয়া কেনেকুৱা লাগিল জনাব দেখুৱাই দিলোঁ ৰুমটো যেনেকৈ ৰাখিছিলোঁ তেনেকৈ দেখাই দিলোঁ আৰু কেনেকুৱা লাগিছে জনাবচোন আপোনালোকে এবাৰ দেই তো সিমানে এতিয়া বহুত লেকচাৰ মাৰিলোঁ এতিয়া ভাততো লাগিব লাগিব যিহেতু অকলে আছোঁ অকলে থাকিলে আকৌ ভাতো খাব মন নাযায় কিন্তু নাখালেও নহ'ব খাবতো লাগিবই তো সেইকাৰণে ভাত বনাম এতিয়া লাহেকৈ ভাত খাম আৰু লগ পাই থাকিম আপোনালোকক আৰু মোৰ হাতত প্লাষ্টিক এটা দেখিছে যে ইয়াত 3-4টামান বীজ জলকীয়া লৈ আহিছে সন্মুখৰ ঘৰৰ সৰু বাচ্ছাটোৱে মোলৈ তো এতিয়া আৰু মোৰ বগৰী অলপো শুকাই থৈছোঁ বগৰীখিনিও আচাৰ বনাব আছে বগৰীখিনিও আচাৰ বনাব লাগিব তো আচাৰো বনাই লওঁ বগৰী মই শুকুৱাই মেলি থৈ দিছিলোঁ এতিয়া মোৰ এইখিনি আচাৰ বনাবলৈ হৈ গৈছে এতিয়া আচাৰ বনাম আজি এইখিনি বগৰী আচাৰ খাই কোনে কোনে ভাল পায় জনাব দেই মই ভালেই পাওঁ তো এতিয়া আচাৰখিনি বনাই লওঁ
ইফালে আচার বনোয়া হয়ে গেছে, ইফালে জলফাই জলফাই বনালো আর বি জলকিয়া আদা নহরু বনালো, এয়া জলকিয়া আচার বনালো আর এয়া ঔটেঙা আচার, এয়া মূলা আচার সকলোখিনি ইয়াতে থই দিছো কারণ মই রোদত দি থাকো। সেই কারণে এটা মই বগরী আচারখিনি বনাই লওঁ, তারপর লগ পাম আপনাদের। তো মই আগতে আচাৰ ভিডিও বহুত কেইটাই দি থৈছোঁ, আপোনালোকে যদি মোৰ আচাৰ ভিডিও চোৱা নাই তেতিয়াহ'লে মোৰ ভিডিঅ'তকৈ চাব পাৰে আচাৰ ভিডিঅ'। সকলো আচাৰ যেতিয়াই যি আচাৰ বনাওঁ তেতিয়াই মই আচাৰৰ মানে ভিডিঅ' দি থোৱা আছে, তো সেইকাৰণে আজি দি নাথাকোঁ আৰু এতিয়া জল্দি জল্দি মই আচাৰখিনি বনাই লওঁ, তাৰপিছত লগ পাওঁ আপোনালোকক। এয়া বগৰী আচাৰ এয়া মোৰ ৰেডি হৈ গ'ল আৰু এতিয়া এইখিনি মই এনেকৈ আজি ৰ'দত দিম। আৰু আচাৰত কি কি দিয়ে সকলোৱে জানে আৰু, ইমান দেখুৱাই থকা নাই, কিন্তু এই বি জলকীয়াকেইটা এই টিকলাটোৱে যে আনি দিছিলে সেইকাৰণে ইয়াতে দি দিলোঁ আৰু বি জলকীয়াকেইটা, কাৰণ এয়া বি জলকীয়া গলি গ'লে খাবলৈ বহুত টেষ্টি হ'ব। এনেও জ্বলা দিছোঁ বাৰু, হ'লেও দি দিছোঁ আৰু বি জলকীয়াকেইটাও। তো এতিয়া মোৰ এয়া বগৰী আচাৰ ৰেডি হৈ গ'ল, ইমান এসোপা তেলো নাখানো মই আচাৰবিলাকত, খুব কম তেলে সানো বাৰু। তো এতিয়া এইখিনি মই এতিয়া ধুনীয়াকৈ ৰ'দত দিম, তাৰপিছত ৰ'দত দিয়াৰ পিছত অকণমান যেতিয়া ঠাণ্ডা ভাৱটো যাব তেতিয়াহে মই বৈয়ামত ভৰাম, নহ'লে আচাৰটো যদি ঘামি যোৱা হয় নহয় আচাৰটো আকৌ বেয়া হোৱাৰ চান্স থাকে, সেইকাৰণে আপোনালোকে সেইটো ভুল নকৰিব। এতিয়া মই ৰ'দত দিওঁগৈ, দি পেলাই তাৰপিছত সন্ধিয়ালৈ ভৰাম আৰু বৈয়ামত। তো এই আৰু আচাৰ খাবলৈ টেষ্টি হৈছিলে, মই এটা ট্ৰাই কৰিছিলোঁ কাৰণ টেঙা হয় ন, টেঙা বুলি ক'লে আমি আৰু মাইকী মানুহে ৰখিবই নোৱাৰোঁ। তো সেই আৰু এতিয়া এয়া মোৰ আচাৰটো ৰেডি হ'ল, এতিয়া মই এইখিনি ৰ'দত দি থৈ আহোঁ। আপোনালোকৰ খাওঁ খাওঁ লাগিছে নেকি জনাব দেই। গাইজ আৰু এতিয়া সময় প্ৰায় ৰাতি 10টা বাজিলে, তো ভাত পানী খাই আজৰি হ'লোঁ, হৈ মেলি এতিয়া এইফালে বিছনাও লগাই ল'লোঁ আৰু এতিয়া শুম আৰু। তো আজি ভিডিওটো আৰু বেছি দীঘলীয়া নকৰোঁ, যদি মোৰ ভিডিঅ'টো চাই আজি ভাল পালে তেনেহ'লে লাইক এটা কৰি দিব, কমেণ্ট এটা কৰি দিব, এণ্ড যদি নতুন হয় মোৰ ভিডিঅ'ত তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। তেন্তে আকৌ নতুন ভিডিঅ'ত লগ পাম, আজিলৈ সকলোকে তেন্তে বাই বাই এণ্ড গুড নাইট।